I'm a night rider. চাইহে আছো ল'ৰাবিলাকে কেনেকা কমেণ্ট দিছে আৰিয়ানৰ ওপৰত নিজৰ লেভেলটো কি হাই কৰিবলৈ মানে পুৰা দি আছে ন মাস্কটো বনৰাহত কেলা জাগা নোপোৱা ছোৱালীবিলাকৰ পকৰে দিছে পিং মাৰি থাকত জৰা এবাৰ কোনোবা এটা আকাশে মোৰ নামত ভিডিঅ' বনাইছে 0 লেভেল এটিটিউড ব্ৰ ভাল হোৱা নাই তোৰ ভিডিঅ'টো চ' মই তোক ৰিপ্লাই একো নিদিওঁ বাই দ্য ৱে মোৰ ট্ৰল দিয়াৰ ভিতৰত চবতকে বেষ্ট আছিল আৰিয়ানা বৰুৱা ছোৱালী এজনী প্ৰথমতে যাৰ লগত মই কাজিয়া কৰিছিলো 5 দিনমান কাজিয়া লাগিছিলে আমাৰ চি ইজ চ' সেক্সি চি ইজ ষ্টানিং আৰু কথা কোৱাৰ তাৰ এটিটিউড এনেকা আছিল যে চি ইজ দ্য বেষ্ট এতিয়াতো আমাৰ ব্লগ কৰা কৰি হৈ আছে বাই দ্য ৱে এটি ভিডিঅ' যদি তাই চাই আৰিয়ানা চেলেউট ইউ আৰ দ্য বেষ্ট Hey guys, অসমৰ ডেকাৰ ওপৰত আকৌ ভিডিঅ' বনাব কৈ আছে আৰু মই এনেখন এটা মোৰ কান্দি পেলাই ভিডিঅ' দিছিলোঁ তাতে কমেণ্ট কৰিছে কিছুমানে যে অসমৰ ডেকা এনেকৈ কোৱাৰ কাৰণে কান্দিছা নেকি একচুৱেলি সেইটো কথা নহয় মোৰ একচুৱেলি আজি ব্ৰেকআপ হৈ যোৱা 4 বছৰ 9 মাহ হৈ আছে তো সি বিয়া পাতিছে তো মোৰ অকণমান হ'লেও দুখ লাগিব ৰাইট আৰু মই তাক সঁচা ভাল পাইছিলোঁ আৰু সেইকাৰণে মই অলপ দুখ লাগিলে সেইকাৰণে একচুৱেলি কান্দি পেলাই যে ভিডিঅ' বনাব লাগিব সেইটো ক'তো মানে ৰুল নাই বাট মোৰ দুখ লাগিছে চ' এটা স্মৃতি হৈ ৰখি যাব সেইকাৰণে ভিডিঅ'টো বনাই দিলোঁ অসমৰ ডেকাৰ কাৰণে যে মই কান্দিম এইটো কথাই নাই আৰু তাৰ কুকুৰ হয় এটা কুকুৰৰ পিছত মই কিয় কান্দিম আৰু সি নেক্সট ভিডিঅ'টোত সি মোক বহুত বেয়াকৈ ভিডিঅ' বনাইছে একো নাই ফাইন তাক মই ভালদৰে দেখাইছোঁ আৰিয়ানা কি বস্তু হয় আৰু বেয়াকৈ কমেণ্ট কৰাবিলাক এইবিলাক ৰিয়েল একাউণ্ট নহয় ফেক একাউণ্ট হয় এই ভিডিঅ'টো মোৰ মৰমৰ আৰিয়ানা বাৰ কাৰণে তুমি ক'ত থাকা ক'ৰ ছোৱালী কি কথা কি কৰা মই একোৱে নাজানো সঁচাই অনলি তোমাক বহুত ভাল পাওঁ প্ৰতিটো ভিডিঅ'তে লাইক কৰোঁ আৰু তোমাৰ কিছুমান কথা মানে মই বহুত ভাল পাওঁ তুমি যেনেকৈ মানুহবোৰক কথাবিলাক কোৱা মানে দম আছে ছোৱালী হ'লে এনেকুৱা হ'ব লাগে তোমাৰ নিচিনা যদি আৰু 2-3 জনীমান ছোৱালী হ'ল হয় নহয় মানে নেক্সট আৰু আমাৰ নিচিনা ছোৱালীবিলাকক মানে এই ল'ৰা কিছুমান আছে ন অসুৰ কিছুমানে মানে লেতেৰা কমেণ্ট দিবলৈ মানে সাহস নকৰিলে হয় আৰু সঁচাই তোমাক বহুত বেছি ভাল পাওঁ আৰু কি ক'ম এনেকৈ সদায় মানে কি মচলা কিছুমান দি যাবা যাতে আৰু অসুৰবিলাকে চান্স নাপায় আৰু দেই লেতেৰা কমেণ্ট কৰিবলৈ লাভ ইউ ছ' মাছ তোমার হাতে যে মই বিলীন হওঁ তুমি জানা না জানা